हेलो एवरीवन आपनालोक সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅটোত আপোনালোকলৈ লৈ আহিছো কেনেকৈ পুৰণা কফি কাপ প্ল্যান্টাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিব বা কেনেদৰে পুৰণা কফি কাপত আপোনালোকে প্ল্যান্টস লগাব পাৰিব। তেতিয়া হলে আহকচোন প্ৰথমে মই আপোনালোকক দেখুৱাই লওঁ মোৰ কফি কাপৰ প্ল্যান্টাৰ্স কেইটা। আৰু এইটো কাপত মই লগাই থৈছো মানি প্ল্যান্টৰ কাটিং। কাপটো অকনমান ভাঙি আছে ওপৰ টুকুৰা আৰু বহু দিন হ'ল মুৰে কাটিংটো লগোৱা আৰু ধুনিয়াকে দুই এখিলামান পাত ওলাইছে নতুনকে আৰু এনেদৰে আপোনালোকে লগাব পাৰিব। আৰু নেক্সট এইটো কাপত আছে এটা কাটিং, এইটো হৈছে জেড প্ল্যান্টৰ, এইটো অৱশ্যে মই নতুনকে লগাইছো এতিয়া। টাইপৰ কাপতে আছে এটা সিংগোনিয়াম, এইটো বহু দিন হ'ল লগোৱা, যথেষ্ট ডাঙৰ হৈছে ইয়াতে। আৰু এইটো এটা চক সিংগোনিয়াম কিমান ধুনিয়াকে ডাঙৰ হৈছে আন এটা কাপত। আৰু মই যিখিনি প্ল্যান্টস কাপত ৰুইছো গুটেইখিনিৰে কাটিং প্ৰথমে মই পানীত দি ৰাখিছিলো আৰু তাৰ পিছত যেতিয়া হিপা ওলালে তাৰ হিপা ওলোৱাৰ পাছতহে মই এনেদৰে কাপত মাটি দি পেলাই ৰুইছো আৰু তেতিয়া খুব ধুনিয়া হয় গ্ৰোথটো। আপোনালোকেও তেনেকে লগাব পাৰে। এনেদৰে আমি পুৰণা ইউজ নকৰা কাপ বা অকনমান কৰবাত ভঙা কাপবোৰ পেলাই নিদি ৰিইউজ কৰিব পাৰো এনেদৰে। এতিয়া মই আপোনালোকক দেখুৱাবলৈ লৈছো কেনেকৈ আপোনালোকে এনে ধৰণৰ কাপত প্ল্যান্টস ৰুব পাৰিব। তাৰ কাৰণে মই লৈছো এয়া এটা পুৰণা কফি কাপ। এই কাপটোৰ প্ৰিন্টটো আসলতে মোৰ খুব ভাল লাগে, সেই কাৰণে ভাবিলো প্ল্যান্টাৰ হিচাপে ৰাখি থওঁ। আৰু এতিয়া কাপটোত ৰুবৰ কাৰণে প্ৰথমে মই দি লৈছো কেইটামান শিলগুটি। যেহেতু এই কাপটোত কোনো ফুটা নাই এক্সট্ৰা পানীখিনি বাহিৰলৈ ওলাই যাবলৈ, সেই কাৰণে শিলগুটিখিনি দিলে এক্সট্ৰা পানীখিনি ৰৈ যাব তলত আৰু প্ল্যান্টটোৰ হিপাখিনিয়ে তেতিয়া পানীখিনি ডাইৰেক্ট টাচ কৰিব নোৱাৰিব। এতিয়া কাপটোৰ আধাতকৈ অকনমান বেছিলৈকে মাটিখিনি ভৰাই ল'ম আৰু মাটিখিনিৰ লগত মই কোকোপিটো মিক্স কৰি দিছো। আৰু এয়া মই লৈছো কেইটামান সৰু সৰু লাকি বেম্বুৰ কাটিং আৰু এয়া চক হিপা ওলাই আছে ধুনিয়াকে আৰু ইয়াতে এতিয়া ৰুই দিম। আজিৰ ভিডিঅ'টোত আছিলে ইমানেই আৰু আপোনালোকে চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু যদি ভাল পালে অকনমান হলেও তেতিয়া হলে এটা লাইক কৰিব আৰু যি সকলে প্ৰথমবাৰ কাৰণে মোৰ চেনেলটো চাইছে আপোনালোকে যেন সাবস্ক্ৰাইব কৰি দিয়ে মোৰ আহিব লগা নতুন নতুন ভিডিঅ'বোৰ পাবৰ কাৰণে। তেতিয়া হলে আজিলৈ আহিছো, পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে। আজিলৈ বাই বাই।